হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অনুৰাগ শৰ্মা, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম অসম লোক সেৱা আয়োগ, আসাম পাব্লিক ছাৰ্ভিচ কমিশ্যন, APSCৰ ফালৰ পৰা নতুন কিবা আপডেটছ আহিছে নেকি, নটিফিকেশ্যন বা ইনফৰ্মেশ্যন আছে নেকি। চ' বহুতে হয়তো APSCৰ অফিচিয়েল ৱেবছাইটটো চেক কৰি নাথাকে। চ' মই কেতিয়াবা প্ৰত্যেক সপ্তাহৰ মূৰত এবাৰ হ'লেও মই আপোনালোকৰ সৈতে এনেই শ্বেয়াৰ কৰোঁ। আৰু লগতে এতিয়া বৰ্তমান APSCৰ কম্বাইণ্ড কমিটিৰ মেইন এক্সামিনেশ্যন 2023 পৰীক্ষা চলি আছে। আজি শেষৰটো দিন, 26ৰ পৰা ষ্টাৰ্ট হৈছিলে, আজি 28ত শেষ হৈছে। আজি দুখন পেপাৰ আছে, অলৰেডি এখন পেপাৰ হৈ গ'ল, এতিয়া নেক্সট হাফত নেক্সট পেপাৰখন আছে। চ' বাকী APSCৰ এতিয়া লেটেষ্ট নটিফিকেশ্যন কি কি আহি আছে মই আপোনালোকক দেখাইছোঁ। লেটেষ্টকৈ হ'ল ৰিগাৰ্ডিং ডকুমেণ্ট ভেৰিফিকেশ্যনৰ ওপৰত এটা নটিফিকেশ্যন আছে, কালচাৰেল ডেভেলপমেণ্ট অফিচাৰ, ডাইৰেক্টৰ অফ কালচাৰেল এফেয়াৰ্ছ আণ্ডাৰ কালচাৰেল এফেয়াৰ্ছ ডিপাৰ্টমেণ্ট। চ' যিসকলে কালচাৰেল ডেভেলপমেণ্ট অফিচাৰ ৰিটেন এক্সামিনেশ্যন ক্লিয়াৰ কৰিছিলে তেওঁলোকৰ এটা কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট হৈছিলে। কম্পিউটাৰ প্ৰেক্টিকেল টেষ্টত যিসকলে কোৱালিফাই কৰিছে তেওঁলোকৰ এতিয়া নেক্সট ফাইনেল ষ্টেজটো ডকুমেণ্ট ভেৰিফিকেশ্যন আছে। ডকুমেণ্ট ভেৰিফিকেশ্যনত যদি তেওঁলোকৰ সকলো ডকুমেণ্টছ অ'কে থাকে তেতিয়াহ'লে ফাইনেল এপইণ্টমেণ্ট পাব। এতিয়াও ফাইনেল এপইণ্টমেণ্ট হোৱা নাই, কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট কমপ্লিট হৈছে, কিন্তু ডকুমেণ্ট ভেৰিফিকেশ্যনত এতিয়া তেওঁলোকক গোটেইখিনি চালি জাৰি চাব, কাৰণ কালচাৰেল ডেভেলপমেণ্ট অফিচত বহুতখিনি স্পেচিয়েলাইজ কোৱালিফিকেশ্যনৰ দৰকাৰ পৰিছে কালচাৰেল ফিল্ডৰ পৰা। চ' এতিয়া সেইখিনি কালচাৰেল এফেয়াৰ্ছ ডিপাৰ্টমেণ্টৰ সেইখিনি কি বুলি কয় ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব। এতিয়া ডকুমেণ্ট ভেৰিফিকেশ্যনৰ পিছত ফাইনেল ছিলেকশ্যন হ'ব। চ' অফিচিয়েল নটিফিকেশ্যনটো এইটো মই খুলি পেলাই দেখুওৱা নাই, এবাৰ আপোনালোকে ডেটটো চেক কৰি ল'ব। আৰু লগতে লিষ্ট অফ কেণ্ডিডেটছ আহিছে ইনস্পেক্টৰ ফেক্টৰিছৰ আণ্ডাৰ আসাম লেবাৰ ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ যোনটো ইনস্পেক্টৰ ফেক্টৰিছৰ পৰীক্ষা আছে, নটিফিকেশ্যন আহি গ'ল স্ক্ৰিনিং টেষ্টৰ, আৰু লিষ্ট অফ কেণ্ডিডেটছো আহিছে, আৰু খুব সোনকালে আপোনালোকে ই এডমিশ্যন চাৰ্টিফিকেটো পাই যাব। চ' বাকী ষ্টেনোগ্ৰাফাৰ গ্ৰেড টু এক্সামটো কেঞ্চেল কৰা হ'ল, আৰু বাকী অন্য তেনেকুৱা একো নতুন নটিফিকেশ্যন নাই, এইখিনি পূৰা নাই। বাকী আৰু তললৈ যদি যাওঁ তেতিয়াহ'লে এটা ৰিক্ৰুইটমেণ্ট চলি আছে, পোষ্ট অফ লেকচাৰাৰ ইন ডায়েট আণ্ডাৰ দি ডাইৰেক্টৰ অফ SCERT আসাম। ঠিক আছে, লেকচাৰৰ পোষ্ট ওলাইছে। চ' আপোনালোকে তাতে এপ্লাই কৰিব পাৰে, বহুতখিনি পোষ্টেই ওলাইছে তাতে, এডভাৰটাইজমেণ্টো মই ডিটেইলছত দিয়া নাই আৰু। চ' আপোনালোকে ডায়েটৰ লেকচাৰ পোষ্টৰ কাৰণে কোনোবা যদি এলিজিবল আৰু কোৱালিফাইড কেণ্ডিডেটছ আছে তেতিয়াহ'লে এপ্লাই কৰিব পাৰে। আৰু ইলেক্ট্ৰিকেল ইনস্পেক্টৰ গ্ৰেড ওৱান ইন দি ইন্সপেক্টৰেট অফ ইলেক্ট্ৰিচিটি গভৰ্ণমেণ্ট অফ আসামৰ আণ্ডাৰত অনলাইন এপ্লিকেশ্যন চলি আছে, আপোনালোকে এপ্লাই কৰিব পাৰে। যদিহে এতিয়া বৰ্তমান অনলাইন এপ্লিকেশ্যন চলি আছে, লাষ্ট ডেটটো কিমান আছিলে পাহৰিলোঁ, এবাৰ খুলি চাব। ইয়াতে আৰু বেছি বিশেষ একো নতুন নটিফিকেশ্যন নাই। বাকী টুৰিজিম ডেভেলপমেণ্ট অফিচাৰ আৰু CDPO চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচাৰ, এই দুটা পৰীক্ষা হয়তো আগষ্ট মাহত হোৱাৰ সম্ভাৱনা আছে। চ' আপোনালোকে সেইটো এবাৰ ৰেডি হৈ থাকক। বাকী মানে আছিলে এইখিনি জনাবৰ কাৰণে ভিডিঅ'টো বনালোঁ, বেলেগ একো এক্সট্ৰা নতুনকৈ একো কোনো নতুন নটিফিকেশ্যন নাই, এইখিনিয়ে আছিলে। আৰু এবাৰ আপোনালোকে অফিচিয়েল ৱেবছাইট APSC.NEET.INটো চেক কৰি ল'ব। আৰু লগতে মই আৰু এটা কথা কৈছোঁ, কোনোবাই যদি মোৰ পৰা কিবা কোৰ্চ কিনিব বিচাৰিছে, কোৰ্চখিনি এভেইলেবল আছে। আৰু কোনোবাই যদি আগতে মোৰ পৰা কিবা কোৰ্চ কিনি থৈছে তেতিয়া এবাৰ জনাই দিব, কাৰণ কিছুমান কোৰ্চৰ মেটেৰিয়েলছ কমন থাকিব পাৰে, তেতিয়া আপোনালোকে যোনখিনি মেটেৰিয়েলছ আপোনালোকৰ ওচৰত নাই সেইখিনি ছিলেক্টিভ মেটেৰিয়েলছ ল'লে হ'ল, তেতিয়া দামটো অলপ কমি যাব। চ' এতিয়া বৰ্তমান APSC এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ, APDCL AGCLৰ কাৰণে ফুল কোৰ্চ এভেইলেবল আছে, জেনেৰেল ইংলিছ, জেনেৰেল নলেজ, মেথমেটিক্স ডেছক্ৰিপটিভ, এই তিনিটাৰ কাৰণে ₹400, আৰু একাউণ্টেঞ্চি কোৰ্চটোৰ মই আপোনালোকক এক্সটাৰ্নেল লিংক শ্বেয়াৰ কৰিম। ইয়াতে কোৰ্চৰ ₹400 মই একাউণ্টেঞ্চিৰ কোৰ্চটোৰ কাৰণে ফিজ লোৱা নাই কোৰ্চটোত, বাকী তিনিখন পেপাৰৰ কাৰণে লৈছোঁ, তিনিখন পেপাৰ ভালকৈ ইনক্লুড আছে। বাকী একাউণ্টেঞ্চি কোৰ্চৰ কাৰণে 3000 MCQs মই আপোনালোকৰ সৈতে এক্সটাৰ্নেল লিংক শ্বেয়াৰ কৰিম, কাৰণ ইয়াতে PDFত নাপাব, কাৰণ কোৰ্চবিলাক PDFত আছে, কিন্তু একাউণ্টেঞ্চি কোৰ্চটো মই আপোনালোকৰ সৈতে এক্সটাৰ্নেল লিংক শ্বেয়াৰ কৰিম, এক্সটাৰ্নেল লিংকৰ পৰা আপোনালোকে 3000 MCQs পঢ়িব পাৰিব। বাকী APSC ৰিচাৰ্চ এচিষ্টেণ্ট ফাইনেন্স ডিপাৰ্টমেণ্টৰ ফুল কোৰ্চ এভেইলেবল আছে 400, APSC CC প্ৰিলিমিনাৰী 2024-25 কাৰণে ফুল কোৰ্চ এভেইলেবল আছে 400, APSC CDPO চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচাৰ ফুল কোৰ্চ এভেইলেবল আছে জেনেৰেল ইংলিছ আৰু জেনেৰেল নলেজৰ ওপৰত 300, আৰু কাৰোবাৰ যদি কিবা অপশ্যনেল ছাবজেক্ট আছে তেতিয়াহ'লে এবাৰ জনাব পাৰে। অপশ্যনেল ছাবজেক্ট চবৰে কাৰণে এভেইলেবল নাই মেটেৰিয়েলছ, কিন্তু কিছুমান ছিলেক্টিভ অপশ্যনেল ছাবজেক্টৰ কাৰণে মেটেৰিয়েলছ এভেইলেবল আছে, লাইক সেইটো মই কোৰ্চৰ লগত ফিৰ লগত মই লোৱা নাই, 300 rupees অকল জাষ্ট আপোনালোকে জেনেৰেল ইংলিছ আৰু জেনেৰেল নলেজ পাব। বাকী অপশ্যনেল ছাবজেক্টৰটো মই এক্সটাৰ্নেল লিংক শ্বেয়াৰ কৰিম, তাৰ কাৰণে আপোনালোকে এক্সট্ৰাকৈ পে' কৰিব নালাগে। অপশ্যনেল ছাবজেক্ট অকল বৰ্তমান এক্সটাৰ্নেল লিংক এভেইলেবল আছে হোম ছায়েন্স, ছ'চিয়লজি, ফিলছফি আৰু চাইকলজিৰ ওপৰত। বাকী আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট ADRE 2.0 ফুল কোৰ্চ এভেইলেবল আছে 350, ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্টৰ ষ্টেটিষ্টিকেল এচিষ্টেণ্টৰ ফুল কোৰ্চ এভেইলেবল আছে 350, আসাম পুলিচ SI কনিষ্টেবল আৰু অন্যান্য পোষ্টসমূহৰ কাৰণে ফুল কোৰ্চ এভেইলেবল আছে 350, APSC কম্পিউটাৰ অপাৰেটৰ ফুল কোৰ্চ এভেইলেবল আছে 300, APSC টুৰিজিম ডেভেলপমেণ্ট অফিচাৰ ফুল কোৰ্চ এভেইলেবল আছে 300, আৰু APSC মটৰ ভেহিকল ইন্সপেক্টৰ MVI ফুল কোৰ্চ এভেইলেবল আছে জেনেৰেল ষ্টাডিজ পেপাৰখনৰ ওপৰত 400, আৰু আপডেটেড কাৰেণ্ট এফেয়াৰ্ছ আপোনালোকে প্ৰত্যেক মাহে পাই থাকিব মোৰ পৰা কোৰ্চ কিনিলে, তাৰ কাৰণে আপোনালোকে এক্সট্ৰা পে' কৰিব নালাগে। এতিয়া বৰ্তমান কাৰেণ্ট এফেয়াৰ্ছ জানুৱাৰী 2023 পৰা
জুন 2024 কভার করা হয়েছে, জুলাই মাহটো কমপ্লিট হওয়ার পিছত এতিয়া আর 3 ডেজ মান আছে। সো জুলাই মাহটো কমপ্লিট হওয়ার পিছত আপনাদের জুলাই মাহের কারেন্ট এফেয়ার্সখানি আগস্টত পাই যাব। বাকি কোনবা যদি ইন্টারেস্টেড ক্যান্ডিডেটস আছে তাহলে এই হোয়াটসঅ্যাপ নাম্বারটো মেসেজ করে জানাব, 9706557851। আপনাদের কোনটো কোর্স লাগে সেই কোর্সের কন্টেন্টস শেয়ার করি, পেমেন্টের লিঙ্ক দিম। পেমেন্ট করার লগে লগে আপনাদের গোটে কোর্সবিল পিডিএফ ফর্মেটত পাই যাব, পিডিএফতে গোটে কোর্সবিল এভেলেবল আছে। এই কোর্সখিনিত আপনাদের ডিটেলস এক্সপ্লেনেশনও পাব, যত নেসেসারি স্টেপ বাই স্টেপ এক্সপ্লেনেশন ফর্মুলা পাব, ম্যাথস রিজনিং অ্যাপটিটিউডের কারণে কারেন্ট এফেয়ার্স এম সি কিউজ প্লাস এক্সপ্লেনেশন থাকবে আর স্টেটমেন্ট বেস কোয়েশনসও থাকবে এপিএসসি কোর্সসমূহের কারণে। সো এই হোয়াটসঅ্যাপ নাম্বারটা মেসেজ করে জানাব আপনাদের কোনটো কোর্স লাগে। এই ভিডিও ডেসক্রিপশন আর কমেন্ট সেকশন মানে এবার উল্লেখ করে দিছো কোর্সখিনির কথা আর কন্টেক্ট নাম্বার দিয়ে দিছো, আপনাদের কন্টেক্ট করে চাব পারে। আর হোয়াটসঅ্যাপ নাম্বার দিয়ে আছে এই অনুগ্রহ করে কল নকরবে, এই জাস্ট হোয়াটসঅ্যাপ মেসেজের কারণে এভেলেবল, কলর কারণে এভেলেবল নয়। ভিডিও ডেসক্রিপশন আর কমেন্ট সেকশন এবার কোর্সখিনির কথা আর এবার উল্লেখ করে দিছো, আপনাদের এবার চাই লোক পাব। বাকি মোট আরেকটা চ্যানেল আছে অসমাইকো বলে, সেই চ্যানেলটার লিঙ্কটো এই ভিডিওটো ডেসক্রিপশনত দিয়ে দিছো, আপনাদের সেই চ্যানেলও সাবস্ক্রাইব করে পাব, সোরে ভবিষ্যতে এনেকা ধরনের কম্পিটিটিভ এক্সামসবিল দিয়ার ক্ষেত্রে আর অল্প এক্সট্রা গাইডেন্স পাই যায়। বাকি মোট ভিডিওসব চাই যদি ভাল পায় মোট চ্যানেলটো সাবস্ক্রাইব করে লোক, আর আপনার যেখানি ফ্যামিলি ফ্রেন্ডস রিলেটিভস আর চিনাকি এক্সপিরিয়েন্স আছে তাদের মোট চ্যানেলটো শেয়ার করব, কমেন্ট সেকশনে জানাব কিনা যদি কোয়েশন থাকে ডাউট থাকে, মানে নিশ্চয় আপনার কোয়েশনস আর ডাউটসবিলাকর রিপ্লাই দিবলে চেষ্টা করি। বাকি আজির ভিডিওটো ইমানতে সমাপ্ত করে আপনাদের সকলের বিদায় ললো, কাইলে পুনের একটা নতুন ভিডিও লো আপনার সম্মুখত উপস্থিতম, তেতিয়ালৈকে ভালকে প্রিপারেশন করে থাকুক। অল দি বেস্ট থাকলে, বাই এন্ড টেক কেয়ার ফ্রেন্ডস, ভারত মাতা কি জয়, জয় আয় অসম।